নমস্কার বন্ধু বান্ধৱীসকল, বহুত দিনৰ মূৰত আপোনালোকক মই মোৰ ইউটিউব চেনেলত স্বাগতম জনালোঁ। বহুত দিন ভিডিঅ' এৰা নাছিলোঁ, কাৰণ ভিডিঅ' বনোৱা ইমান মনো নাছিলে। তথাপিতো আজি আপোনালোকৰ মাজত আকৌ এটি নতুন ভিডিঅ' লৈ আহি গ'লোঁ। গতিকে ভিডিঅ'টো চাই থাকক। আজি ভিডিঅ'টোত দেখুৱাম তামোল পুলিসমূহ মই কেনেকৈ ৰোপণ কৰোঁ। আপোনালোকক আগত কৈছিলোঁ কেনেকৈ মই ৰোপণ কৰিম দেখুৱাম, গতিকে সেইহেতু আজি মই তামোল পুলি ৰোপণ কৰি আছোঁ। আপোনালোকক দেখুৱাম কেনেদৰে তামোল পুলিসমূহ মই ৰোপণ কৰোঁ। বন্ধুসকল চাব পাৰিছে এইসমূহ গাত মই আজিৰ পৰা প্ৰায় 2-3 মাহৰ আগতে এইবিলাক গাত ৰেডি কৰি থৈছোঁ। আজি এয়া তামোল উঠাই নি এয়া ৰাখি থৈছোঁ। চাওক এইসমূহ তামোল মই এতিয়া অলপ আগত লগাইছোঁ, 5 মিনিট আগত লগাইছোঁ এইসমূহ। আৰু চাব পাৰে এইবোৰ তামোল মোৰ নিজৰ হাতে এবাৰ লগোৱা, এবাৰ সৈতে এইবোৰ তামোল চাওক দুবাৰ দুবাৰ লগোৱা হৈ গ'ল। একবাৰ পচাইছিলোঁ, তাৰপৰা আনিলোঁ, পচোৱাৰ পৰা পিছত আকৌ এক জেগাত নি লগালোঁ, তাৰপৰা আনি এবছৰ লগাই দিছোঁ। চব এইবোৰ বয়স আপোনাৰ 1 বছৰ 3 মাহ 4 মাহ এনেকুৱা বয়স হৈছে। চাওক আৰু এটা চাওক তামোলৰ গছসমূহৰ বেমাৰ, এইবিলাক বেমাৰ চাওক বহুতৰে, এইটো বেমাৰত বহুতৰে তামোল পুলি বহুত নষ্ট হৈ গৈছে, চাব পাৰে। আৰু ইয়াৰ বিষয়ে মই এটা ভিডিঅ' বনাম কি কাৰণে তামোলসমূহ এনেদৰে শুকাই মৰি যায়। এইসমূহ চাওক চফা কৰিব লাগিব তামোলসমূহ, এইবোৰসমূহ এমাহমান হৈছে এইবিলাক লগোৱা, এইবিলাক তামোল চফা কৰিব লাগিব ভালদৰে। এতিয়া বাৰিষা বৰষুণ পায়, বন পূৰা ওলাই আহিছে, জংঘল হৈ আছে, তো চফা কৰিব লাগিব। আৰু এয়া চাওক ইয়াত গোবৰ সাৰ পূৰা পচাই ৰেডি কৰি থোৱা হৈছে তামোল পুলি লগাবৰ কাৰণে চাওক। আৰু এইসমূহ গাত যেতিয়া মই দিছিলোঁ তেতিয়াই ইয়াত আপোনাৰ গোবৰ দি পেনাই ৰাখি থৈ দিছিলোঁ, আৰু এতিয়া আকৌ গোবৰ দি পেনাই মাটি দেখিছে ইয়াত মিছল কৰি এতিয়া মই তামোল পুলিসমূহ ৰোপণ কৰিম। বন্ধুসকল কেমেৰা কৰা মানুহ নাই, তাতে নিজে কেমেৰা কৰি নিজে ভিডিঅ' বনাবলগীয়া হৈছে। আপোনালোকে প্ৰথমতে তামোল পুলিটো ৰোৱা জেগাৰ পৰা খান্দি আনিব। মই কেনেকৈ খান্দিছোঁ আপোনালোকক দেখুৱাই দিছোঁ। চাওক কি ধুনীয়াকৈ মই পুলি উঠাই নিছোঁ, উঠাই নি গাঁত কৰি থোৱা আছে। আগত গাঁতটো ধুনীয়াকৈ মই আজি আকৌ কুৰিয়াই মাটিখিনি গুড়ি কৰি লৈছোঁ, তাৰপিছত ধুনীয়াকৈ পুলিটো এনেকৈ ৰাখি দিলোঁ। আৰু কাষতে এতিয়া আপোনালোকে কি কৰিব, আগত এই মাটিখিনি গুড়ি কৰি ল'ব। যিখিনি মাটি আপোনালোকে গুড়িত দি তামোলজোপা আপোনালোকে ৰোপণ কৰিব, সেই মাটিখিনি ভালদৰে গুড়ি কৰি ল'ব। তাৰ পাছত প্ৰায় পৰিমাণত, কম পৰিমাণে, ইমান বেছি পৰিমাণেও নহয়, প্ৰায় 1-1.5 কেজিমান শুকান গোবৰ, এয়া দেখিছে, এয়া মই প্ৰায় অলপ আন্দাজ কৰি লৈ আহিছোঁ। আৰু দুইখিনি ভালদৰে মিলাই ল'ব, মাটি আৰু গোবৰ দুইখিনি ভালদৰে মিহল কৰি ল'ব। তাৰপাছত আপুনি এই মিশ্ৰণ হোৱাৰ লগে লগে কাণে কাণে চাৰিওফালে ভালদৰে দি দিব, চাৰিওফালে সমানকৈ। আৰু যিটো মাটি গছজোপা গুৰিত দিব, মাটিবোৰ গুৰি কৰি ল'ব, ভালদৰে গুৰি কৰি ল'ব যাতে চপৰা চপৰা হৈ নাথাকে। আৰু চাৰিওফালে ভালকৈ মাটিটো দিয়াৰ পাছত আপোনালোকে চাব যাতে গছপুলি চিধা হৈ থাকে, কোনো বেঁকা বেঁকি হৈ নাথাকে, যাতে সমান কৰি ল'ব। সমান কৰি লৰাৰ পাছত আপুনি ভালদৰে পুতি দিব, চাব যাতে গছজোপা ভালদৰে ফিট হৈ থাকে আৰু গুৰিটো টানকৈ পুতি দিব। চাওক গাঁতটো অলপ ভালকৈ, অলপ টাইটকৈ হেঁচি হেঁচি আপোনালোকে পুতিব, যাতে গছজোপা বতাহ দিলে, নহ'লে কিহবাই হিলালেও যাতে ইমান নিহিলে, কাৰণ তলৰ গুৰিত যাতে পেচা নপৰে।
বন্ধু বান্ধৱীসকল ভিডিওটো আৰু দীঘল নকৰি ময়ো সময়ৰ সুবিধা মিলাই ফটাফট কামকিটা কৰি মই মোৰ কামত আহি গলোঁ দোকানত আহিবলগীয়া হ'ল গতিকে ভিডিওটো চাই যদি ভাল পালে তেতিয়া লাইক কমেন্ট আৰু চেনেলটোত আপোনালোকে যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব মই আপোনালোকক এনেকৈ আৰু নতুন নতুন ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব।